ধেমাজি নগৰত জিএছটিৰ পৰামৰ্শদাতা কেন্দ্ৰ খুলি ৰমৰমীয়া ব্যৱহাৰ কৰি 50 কোটিৰো অধিক টকা জালিয়াতিৰে হৰকাই 3 বছৰ ধৰি পলাই থকা শিৱাংগ পালক ইতিমধ্যে ধেমাজি আৰক্ষীয়ে কৰায়ত্ত কৰিছে। অসমীয়া খাতি খোৱা ব্যৱসায়ীৰ অজ্ঞতা আৰু সৰলতাৰ সুযোগ লৈ কোটি কোটি টকা আত্মসাত কৰি 3 বছৰে পলাতক হৈ আছিল শিৱাংগ পাল। শিৱাংগ পালে 2017 চনমানৰ পৰা ধেমাজি তিনিআলিত টেক্স কনচালটেঞ্চিৰ কাম কৰিছিল। প্ৰথম অৱস্থাত ঠিকেই আছিল যদিও 2021 চনৰ মাজভাগত পালৰ গুণ্ডামী তথা লুটৰাজৰ কথা পোহৰলৈ আহে। কেইবাগৰাকীও ব্যৱসায়ীৰ এজাহাৰৰ ভিত্তিত এক গোচৰ ৰুজু কৰি আৰক্ষীয়ে তদন্ত চলাই আছিল। বিগত 3 বছৰে পলাতক শিৱাংগ পালক বিশেষ সূত্ৰৰ বম খেদি শনিবাৰে ধেমাজি আৰক্ষীয়ে পশ্চিমবংগত গ্ৰেপ্তাৰ কৰে। কেনেকৈ লুটিছিল ব্যৱসায়ীক সংবাদ মেল পাতি ব্যক্ত কৰিলে ভুক্তভোগী ব্যৱসায়ীয়ে। বুধবাৰে সংবাদ মেল পাতি ভুক্তভোগী ব্যৱসায়ীসকলে বিচাৰিলে উচিত ন্যায়। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ধেমাজি নগৰত জিএছটিৰ পৰামৰ্শদাতা কেন্দ্ৰ খুলি ৰমৰমীয়া ব্যৱসায় কৰি 50 কোটিৰো অধিক টকা জালিয়াতিৰে হৰকাই 3 বছৰ ধৰি পলাই থকা শিৱাংগ পালক ইতিমধ্যে ধেমাজি আৰক্ষীয়ে কৰায়ত্ত কৰিছে। অসমীয়া খাতি খোৱা ব্যৱসায়ীৰ অজ্ঞতা আৰু সৰলতাৰ সুযোগ লৈ কোটি কোটি টকা আত্মসাত কৰি 3 বছৰে পলাতক হৈ আছিল শিৱাংগ পাল। শিৱাংগ পালে 2017 চনমানৰ পৰা ধেমাজি তিনিআলিত টেক্স কনচালটেঞ্চিৰ কাম কৰিছিল। প্ৰথম অৱস্থাত ঠিকেই আছিল যদিও 2021 চনৰ মাজভাগত পালৰ গুণ্ডামী তথা লুটৰাজৰ কথা পোহৰলৈ আহে। কেইবাগৰাকীও ব্যৱসায়ীৰ এজাহাৰৰ ভিত্তিত এক গোচৰ ৰুজু কৰি আৰক্ষীয়ে তদন্ত চলাই আছিল। বিগত 3 বছৰে পলাতক শিৱাংগ পালক বিশেষ সূত্ৰৰ বম খেদি শনিবাৰে ধেমাজি আৰক্ষীয়ে পশ্চিমবংগত গ্ৰেপ্তাৰ কৰে। কেনেকৈ লুটিছিল ব্যৱসায়ীক সংবাদ মেল পাতি ব্যক্ত কৰিলে ভুক্তভোগী ব্যৱসায়ীয়ে। বুধবাৰে সংবাদ মেল পাতি ভুক্তভোগী ব্যৱসায়ীসকলে বিচাৰিলে উচিত ন্যায়। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।